হাই বন্ধু বান্ধৱীসকল, পুনৰ নতুন ভিডিঅ' এটি মাজেৰে পুনৰ আপোনালোকৰ কাষ চাপিছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, লক্ষ্য উদ্দেশ্য হাতত ৰাখি অসম তথা সমগ্ৰ উজনি অসম তথা অসমৰ উজনিৰ পৰা নামনিলৈকে আমাৰ অসমত থকা প্ৰতিটো সাংস্কৃতিক কালচাৰ লগতে সাহিত্য যিমান আছে, এই লুকাই থকা যিমানবিলাক প্ৰতিভা, এই প্ৰতিভাবিলাক আপোনালোকৰ আগত দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰি আহিছোঁ। গতিকে আজিও সেই একে উদ্দেশ্য হাতত লৈ মই বৰ্তমান এই ঘৰৰ পৰা জাহাজ চলাইছোঁ আৰু এতিয়া মই ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিম লেঙেৰী চহৈকতালৈ। আৰু সেই লেঙেৰী চহৈকতাত সোণোৱাল পৰিষদৰ যিটো একত্ৰিতভাৱে ন খোৱা, সেই ন খোৱা ব্যৱস্থাটো আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। আজি ভিডিঅ'টো ধামাকা হ'ব, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু ভিডিঅ'টো যিসকল ব্যক্তিয়ে পোনপ্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' মাজলৈ আহিছে, প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি পিনে মোৰ ভিডিঅ'তে থকা বেল আইকনটো টিপি থ'ব, কাৰণ কিয়নো মই ভিডিঅ' আপলোড কৰাৰ লগে লগে যাতে আপোনালোকে ভিডিঅ'সমূহ চাবৰ কাৰণে আপোনালোকৰ সহজ হৈ পৰে। যি কি নহওক, প্ৰিয় বন্ধু বান্ধৱীসকল, আহক তেন্তে আজি ভিডিঅ'টিৰ মাজলৈ যাওঁ। আজি ভিডিঅ'টিৰ মাজলৈ যোৱাৰ আগমুহূৰ্তত এটি কথা ক'ব খোজোঁ। মোৰ লগত আছে ভাইটি ঋতুপৰ্ণ গগৈ। ভাইটিৰ চেনেলটিৰ নাম হ'ল নিয়ৰ দ্য ভ্লগছ। মই ডিছক্ৰিপশ্যনত ভাইটিৰ চেনেলৰ লিংকটো দি দিছোঁ, আপোনালোকে ছাৰ্চ কৰি আমাৰ দুয়োকে আগুৱাই যোৱাত আপোনালোকৰ সদায় সহায় সহযোগিতা আগবঢ়াই থাকিব বুলি আশা কৰিলোঁ। আহক তেন্তে আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। চহৰীকতাৰ পৰা আশে পাশে যিমানবিলাক ব্যক্তি আছে, যিমানখন গাঁও আছে, এটা স্বায়ত্তশাসিত সোণোৱাল কছাৰীৰ স্বায়ত্তশাসিত পৰিষদৰ এই আশে পাশে থকা যিমানবিলাক গাঁও আছে, সেই গোটেই গাঁও একত্ৰিত হৈ আজি তিনিদিনীয়া কাৰ্যসূচীৰে তেখেতলোকৰ অনুষ্ঠান মানে চলি আছে। আজি দ্বিতীয় দিনীয়া কাৰ্যসূচী হৈ মই ইয়াত উপস্থিত হৈছোঁ। ইয়াতে ক্ষেত্ৰীয় পূজা বুলি কয় ন খোৱা যিটো অনুষ্ঠান, আপোনালোকৰ চাইনবোৰ্ডখন দেখাইছোঁ। আৰু এইফালে যিটো মন্দিৰ আছে আপোনাৰ, যি মন্দিৰ, এই মন্দিৰতে তেখেতলোকৰ পৰম্পৰা নীতি নীতিয়ে যিকোনো ন খোৱা একেলগে, গোটেই যিমানবিলাক গাঁও আছে গোটেই গাঁওবিলাক মিলি পিনি একেলগে অহাকালিলৈ ভোজ খাব, ন খাব। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক, মই আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। বাকীখিনি প্ৰতিটো অনুষ্ঠান দেখাব নোৱাৰিলোঁ, মূলৰ বিষয়টো আপোনালোকক দেখাবৰ কাৰণে মই চেষ্টা কৰিম। এইখন হ'ল গেটখন, আৰু এই গেটখনে বৰ্তমান মই কৰি আছোঁ। আৰু তাৰ ভিতৰৰ যিমানবিলাক অনুষ্ঠান চলি আছে, অনুষ্ঠানবিলাক আপোনালোকক দেখাবৰ কাৰণে মই চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে স্কিপ নকৰালৈকে আপোনালোকে চাই থাকক। যিয়ে আজি এই চহৰীকতাৰ যি তিনিদিনীয়া কাৰ্যসূচী, এই তিনিদিনীয়া কাৰ্যসূচী আজি দ্বিতীয় দিনা যি মই উপস্থিত হৈছোঁ আৰু দাদাহঁতক লগ পাইছোঁ। আৰু গোটেই বিষয়টো জানিবৰ কাৰণে মই দাদাহঁতক কাষ চাপিছোঁ। প্ৰথমে দাদা, আপোনালোক দুইজনলৈ ডিজি উজনি অসম মোৰ ইউটিউব চেনেলৰ তৰফৰ পৰা আপোনালোক লগতে আজি উপস্থিত থকা প্ৰতিজন ব্যক্তিলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কিছু কথা আজি জানিবৰ কাৰণে মই আপোনালোকৰ মাজত উপস্থিত হ'লোহি, কাৰণ সৰুৰ পৰা নেদেখা বস্তু এটা জানিবৰ কাৰণে প্ৰত্যেকৰ ইচ্ছা থাকে। নিমন্ত্ৰণ হিচাপে নেথাকিলেও মই জানাৰ ইচ্ছাৰে যে যিহেতু উজনি অসমৰ আমাৰ যি কালচাৰ, সাংস্কৃতি, পৰম্পৰাবিলাক মই ৰাইজক দেখাবৰ কাৰণে চেষ্টা কৰি আহিছোঁ। গতিকে এই বিষয়টো অলপ কওকচোন, যে তিনিদিনীয়া কাৰ্যসূচী আপোনালোকে আজি দ্বিতীয় দিনত ভৰি দিলে, বা কালি কি হৈ গ'ল সেইটো নক'লেও অন্তত আজি যে উপস্থিত আছোঁ, আজিৰ পৰা কাইলৈ যিহেতু ন খোৱা হ'ব, ভাল লাগিছে যে কাইলৈ যিটো ন খাব, আপোনালোকে ইয়াত ন খোৱা যি পৰম্পৰাটো পাতিছে কেনেধৰণে পাতিছে আপুনি অলপ ক'ব নেকি? হয় নিশ্চয়, আমাৰ সোণোৱাল কছাৰীসকলৰ যি পৰম্পৰাগত নীতি নিয়ম, ধৰ্মীয় বিশ্বাস, সেই বিশ্বাসৰ অন্যতম হৈছে আমাৰ ক্ষেত্ৰীয় পূজা। এই প্ৰতি বছৰে আমি আমাৰ আঘোণৰ দ্বিতীয়টো দেওবাৰ, সোমবাৰ আৰু মঙলবাৰ আমি তিনিদিনীয়া কাৰ্যসূচীয়ে আমাৰ এই ক্ষেত্ৰীয় পূজাখন পালন কৰি হোৱা হৈছে। আৰু এইবছৰো আমি তিনিদিনীয়া কাৰ্যসূচীয়ে এই মানে পূজা অনুষ্ঠানটো আমি আৰম্ভ হৈছে যোৱাকালিৰ পৰা, আজি সোমবাৰ আৰু আজি দ্বিতীয়টো দিন। আৰু ইতিমধ্যে আমাৰ যি ভৰলী হাবুকি, সেই ভৰলী হাবুকিৰ 33 কোটি দেৱতাৰ কাৰণে যি বলি বিধান আমি বিভিন্ন আপোনাৰ ছাগলী বলি, গাহৰি বলি, পাৰ আৰু 33 কোটি দেৱতাৰ নামত আমি যিহেতু আমি তেওঁলোকক মানে উচৰ্গাৰ কৰিবৰ কাৰণে আমি অন্যান্য জীৱ জন্তুৰ যিহেতু বৰ্তমান সময়ত অভাৱ, গতিকে আমি তেওঁলোকৰ প্ৰতীকী হিচাপে আমি জীৱন্ত ৰূপত যি আমাৰ কণী, সেই কণীকে আমি আমাৰ প্ৰতীকী ৰূপত মানে বলি বিধান আগবঢ়োৱা হয়। আৰু ইতিমধ্যে তাৰ লগে লগে গোহালি পূজা, ভঁৰাল পূজা, মজিয়া চুকৰ পূজা,
ঢেকীশালৰ পূজা এইখিনিও সমাপন হৈ গৈছে। আৰু ইতিমধ্যে আমাৰ যি মূজাৰ মূল কাৰ্য হৈছে ৰাজহুৱা যি আমাৰ বলি বিধান, সেই বলি বিধানো আমাৰ মূল আমাৰ মন্দিৰত আৰম্ভ হ'ব কণ্টেক্ট পিছতেই। এইখিনিয়ে হৈছে আজিৰ দিনটোৰ। ইয়াৰ পিছতে অহাকালিলৈ আকৌ আমাৰ সমজুৱা যি নখোৱা পৰ্ব, সেই অনুষ্ঠানটো আমাৰ হ'ব। কালিলৈ আমাৰ ইয়াতে এখন আলোচনা চক্ৰও দিয়া হৈছে আৰু এই আলোচনা চক্ৰখনত আমাৰ টিংখাং সমষ্টিৰ সন্মানীয় বিধায়ক মাননীয় শ্ৰীযুত বিমল বৰা ডাঙৰীয়া, বৰ্তমান কেবিনেট মন্ত্ৰী, তেখেতো আমাৰ উপস্থিত থকাৰ কথা। তেওঁ আমাৰ মাজত আহিব আৰু আমাৰ সোণোৱাল কছাৰী সংগঠনৰ ছাত্ৰসন্থাৰ সভাপতি দেৱানন্দ চেলেং আৰু জাতীয় পৰিষদৰ সচিব প্ৰধান শ্ৰী চন্দন সোণোৱাল ডাঙৰীয়া তেখেতলোকেও উপস্থিত থাকিব উত্তৰ হেৰি আলোচনা চক্ৰত। আৰু আমাৰ সন্মানীয় লীলা হাজৰিকা ডাঙৰীয়া, তেখেতো উপস্থিত থকাৰ কথা। গতিকে এইখিনি আহি তেনেদৰে অনুষ্ঠানটো হ'ব। আৰু আমি সকলোকে আপোনালোক আজি ইউটিউব চেনেললৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু আমাৰ সোণোৱাল কছাৰীসকলৰ যি পৰম্পৰা নীতি নিয়ম, সেই নীতি নিয়মখিনি আমি ৰাইজৰ মাজত দেখুৱাবৰ কাৰণে আপোনালোকে যি প্ৰচেষ্টা গ্ৰহণ কৰিছে তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। যি কি নহওক, হালখনৰ ফালে গৈছিলোঁ, মই দেখিলোঁ আৰু ভাল লাগিলে। এতিয়া ভিতৰলৈ যাওঁ। ভিতৰৰ কিছুমান অনুষ্ঠান আপুনি ক'ব কি পৰম্পৰা কৰি আছে, চলি আছে, অকণমান জনাই দিলে অলপ সুখী হ'ম। বোলো এইফালে দাদা লৈ গৈ আছে, তেওঁলোকৰ যি পৰম্পৰা অনুষ্ঠান চলি আছে আৰু সেই অনুষ্ঠান দেখাবৰ কাৰণে দাদা গৈ আছে। ইয়াত মই আহিছোঁ, ইয়াত যথেষ্ট সংখ্যক ৰাইজ, তেওঁলোকে আজি যি অনুষ্ঠান, সেই অনুষ্ঠানটো তেওঁলোকে উপভোগ কৰিবৰ কাৰণে আছে। আকৌ হাগালিলৈ যিটো নখোৱা, সেই নখোৱাটো তেখেতলোকে একত্ৰিত হ'ব আজি, তাৰ যি পৰম্পৰা, সেই পৰম্পৰাটো তেখেতলোকে হ'ব। দাদা, মই আকৌ পুনৰ দাদাৰ ওচৰলৈ আহিছোঁ। দাদা, যিহেতু ইমান সংখ্যক মানুহক দেখিছোঁ আজি ইয়াত যিটো অনুষ্ঠান চলি আছে, এই অনুষ্ঠানটো যোৱাকালি আমাৰ যিহেতু দিয়নমাৰ অনুষ্ঠান আছিলে, সেই অনুষ্ঠানত আমাৰ স্থানীয় টেপুখুৰী গাঁও অঞ্চলৰ আৰু চহৰীকটা স্থানীয় অঞ্চলৰ যিকেইখন গাঁও, তেওঁলোকে আচলতে কিমানখন আছে গাঁৱত, কিমানখন সমাগমৰ প্ৰতি লক্ষ্য ৰাখি আগতীয়াকৈ তেওঁলোকে মানে কালিৰ দিনটোতে সেই পূজা পাৰ্বণখিনি কৰে, হোলীখিনি অনুষ্ঠান কৰে। আৰু আজি আমাৰ সেই অঞ্চলটোৰ প্ৰায় পঁচিছ ত্ৰিছখনমান গাঁৱৰ মানে ৰাইজে আহি ইয়াতে উপনীত হয় তেওঁলোকে নিজৰ নিজৰ মনোকামনাৰ কাৰণে। আৰু পৰম্পৰাগতভাৱে এই সা বুলি যিহেতু তেওঁলোকে উচৰ্গা কৰে, আজিৰ তাৰিখতো তেওঁলোকে আহি উপস্থিত হৈছে। ইতিমধ্যে এইফালে পূজা চলি আছে বুলি কৈছে। মই পূজা একেবাৰে ভিতৰৰ জেগালৈ নাযাওঁ, যিহেতু দাদাই দেখাব আহিছে, মই আহিছোঁ লগত একেলগতে। এইপিনে পূজা চলি আছে তেওঁলোকৰ অহাকালিলৈ, যিহেতু তেওঁলোকে একেলগে 32খনমান গাঁও মিলি যিহেতু তেওঁলোকে একেলগে এসাঁজ ভাত খাব। আৰু আজি কালিলৈ যিহেতু ন খাব হয় ন, সেই ন খোৱাৰ ব্যৱস্থাৰ কাৰণে আজি তাৰমানে নিয়ম নীতিখিনি কৰি আজৰি হ'ব, আজিয়ে তেখেতলোকে আজৰি হ'ম। আৰু বেলেগ আছে জ্যেষ্ঠ ব্যক্তি আৰু কাকচাপী মানুহ এইফালে দাদা লগতে আহি আছে। পৰম্পৰা নীতি নিয়ম মতে যিমানবিলাক মানুহে তেওঁলোকৰ নিজৰ নিজৰ ঘৰৰ পৰা, যিটো ধৰক প্ৰত্যেকৰ ঘৰৰ দিয়ে নেকি, প্ৰায় মানুহে দেখিছে ন, হাঁহ লৈ আহিছে, যাৰ যি মানে ঘৰখন আগবঢ়ায়, মানে নিজৰ ইচ্ছামতে তেওঁলোকে আগবঢ়ায় ইয়াত দিবৰ কাৰণে। এইপিনে প্ৰত্যেকে যা যোগে চলি আছে দেখিছে আপোনালোকে। এইফালে দাদাহঁত গৈ আছে আৰু এইফালে দেখিছোঁ মানে বহু সংখ্যক মানে হাঁহৰ যি ভাৰ, এতিয়া আজিৰ দিনটো কাৰ্যসূচীৰ কাৰণে প্ৰত্যেকে আহিছে, ক'ৰ পৰা আহিছে, কেনেকৈ আহিছে নাজানো, কিন্তু সময় অনুযায়ী মই কেইজনমান ব্যক্তি আপোনালোকৰ আগত চিনাকি কৰাবলৈ চেষ্টা কৰিম। প্ৰত্যেকে এইফালে ব্যস্ত হৈ আছে, ছাৰৰো ব্যৱস্থা কৰিছে। এইফালে সেই খেতিয়কশাল পৰিচালনা সমিতিৰ উদ্যোগত যি আজি তিনিদিনীয়া কাৰ্যসূচীৰ কি নখোৱা অনুষ্ঠান, নখোৱা অনুষ্ঠানটো কাইলৈ আছে, কিন্তু আমি আগদিনাহে আহিলোঁ। দাদা, ভাল লাগিলে মানে আপোনাৰ প্ৰায় অনুষ্ঠানৰ ভিতৰৰ অংশলৈকে যিহেতু যাব নোৱাৰিলোঁ, আপুনি মূলৰ বিষয়টো যিহেতু ক'লেই, কাইলৈ যিহেতু নখোৱাটো হ'ব 32খন গাঁৱৰ, আমিতো থাকিব নোৱাৰিম, নোৱাৰিলোঁ
যেহেতু মানে সবেই আহিব পাৰে আৰু এটো কোনো বাধা নাই। আমি যেহেতু বহু সংখ্যক মানুহৰ কাৰণে গোটেই বস্তুটো যোগাৰ কৰা হয়, গতিকে আহি ইয়াত অনুষ্ঠানটোত ভাগ মানে ল'লে ল'ব পাৰি আছো, কোনো কাৰো আপত্তি নাই। মানে থকাহ'লে ভাল লাগিলে হ'লে যে 32খন গাঁৱত যেতিয়া এনেকৈ একত্ৰিত হৈ নখোৱা এটা আৰু এঘৰত নখোৱাটো বহুত পাৰ্থক্য, বহুত ভাল লাগিলে হ'লে এটা আনন্দ এটা পৰিৱেশ হয়। আৰু এইফালে কাষতে দেখিছোঁ যিটো এইটো মানে আপোনাৰ কাৰ্যালয় হয় নেকি, কাৰ্যালয় হয়, ইমান সুন্দৰকৈ হৈ যাচ্ছে, এইফালে কাৰ্যালয় ৰাখিছে আৰু সেইফালে কাম কাজ চলি আছে। যি কি নহওক আকৌ পুনৰ নতুন এটি ভিডিঅ'ৰ জৰিয়তে আপোনালোকক যাতে লগ পাওঁ, এইটো যিহেতু আপোনালোকৰ এই অঞ্চলৰ মানে আজি যিটো পৰম্পৰা, এই পৰম্পৰাত মই প্ৰথমবাৰ খোজ দিছোঁ যাতে অনাগত দিনত মই গোটেই 3টা দিন কাৰ্যসূচী আপোনালোকক উপস্থিত থাকিবলৈ পাওঁ, সম্পূৰ্ণকৈ ভালদৰে বেছি দেখাব পাৰিম। যি কি নহওক আজিলৈ বিদায় দিওঁ প্ৰিয় বন্ধু বান্ধৱীসকল। দাদাক কেমেৰা আগতে হেণ্ডছেটটো দি দিছোঁ, আমিও যাওঁ এইফালে। দাদা চাব চেনেলটো আপোনালোকে, দেই বাই বাই দিছোঁ, মই গৈ আছোঁ দেই, বাই বাই।